দেশৰ লগতে ৰাজ্যভাষী উলহ মালহেৰে উদযাপন কৰিলে ৭১ সংখ্যক স্বাধীনতা দিৱস। প্ৰলয়ংকাৰী বানক নেওচি উদযাপন কৰিলে স্বাধীনতা দিৱস। এককাল পানীত উত্তোলন কৰা হল ৰাষ্ট্ৰীয় পতাকা। এডিছ বাঘপুৰৰ বাঘপুৰত এনেদৰে ৰাইজে একাঁঠু পানীত পতাকা উত্তোলন কৰিলে। একেই দৃশ্য ছয়গাঁৱতো। এইসকল শিক্ষাৰ্থীয়ে ৰাষ্ট্ৰীয় পতাকাৰ প্ৰতি এনেদৰে সন্মান জ্ঞাপন কৰিছে। খাদ্য বস্ত্ৰ বাসস্থানৰ অভাৱৰ মাজতো বন্যাঢ্য ৰাষ্ট্ৰীয় পতাকাক সন্মান জনাবলৈ পাহৰা নাই। বিভিন্ন অঞ্চল ইতিমধ্যে ঘূৰাই পেলাইছে আৰু এই বাগবৰ সমষ্টিৰ অগ্ৰণী শিক্ষানুষ্ঠান পৰুৱা কাঞ্চনপুৰ হাই মাদ্ৰাছাতো আমি আমাৰ শিক্ষক তথা ছাত্ৰ ছাত্ৰী তথা ৰাইজে ভেলাত আহি নাৱত আহি তেওঁলোকে আজি এই স্বাধীনতা দিৱসৰ পতাকা কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে। মৌলনা একেজাত হাইস্কুলৰ ফিল্ডত পানী জমা হৈ আছে আৰু পথাৰত প্ৰায় 2000 বিঘা মাটিত এতিয়ালৈকে খেতিয়কে খেতি কৰিব পৰা নাই বা ৰোৱা পুতিব পৰা নাই। তাৰ কাৰণে আমি আজি এনেকুৱা পানে কুঙা কৰা গোৱালপাৰাতো এককাল পানীতেই উত্তোলন কৰা হ'ল ৰাষ্ট্ৰীয় পতাকা। বৰক্ষেত্ৰীৰ নাৱেৰে গৈ পতাকা উত্তোলন। এইগৰাকী আৰক্ষী বিষয়ে এনেদৰে নাৱেৰে গৈ উত্তোলন কৰিছে পতাকা। চাওক কেনেদৰে নাৱেৰে গৈ পতাকা উত্তোলন কৰিবলগীয়া হৈছে। নগৰবিৰাতো এনেদৰে পানীৰ মাজত পতাকা উত্তোলন কৰি ছাত্ৰ ছাত্ৰীয়ে পৰিৱেশন কৰিছে ৰাষ্ট্ৰীয় সংগীত। তাৰমানে আমি এতিয়া উপায় নাই, যিহেতু আমি স্বাধীনতাক সন্মান দি আহিছোঁ। আমাৰ এইটো আজি 71তম মানে স্বাধীনতা দিৱস। গতিকে আমি ছাত্ৰ ছাত্ৰীক লৈ, যদিও আমাৰ কষ্ট হৈছে, এতিয়া এককাল পানী কিয় আমাৰ মূৰৰ ওপৰতে যদি পানী উঠি যায়, তথাপি আমি আমাৰ স্বাধীনতা দিৱসক সন্মান জনাই আমি আমাৰ এই ৰাষ্ট্ৰীয় পতাকাখন আমি উত্তোলন কৰিমেই, কিয়নো আমি আমাৰ দেশক ভাল পাওঁ। এফালে ৰাজ্যত প্ৰলয়ংকাৰী বান, আনফালে স্বাধীনতা দিৱসৰ উৎসাহ। স্বাধীনতা দিৱসৰ উৎসাহৰ বাবে এনেদৰে বানকো প্ৰত্যাহ্বান জনালে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ জনতাই। ব্যুৰো ৰিপৰ্ট, আছাম টকছ।